Hello dear students, how are you all? I hope you all are doing good. Ajay class 2, class 4 or who has seen the wind, lesson 3, question answers kini korim 14 or para 18 alake. 14 number question to hold, write questions to complete the conversation, practice the conversation with your partner. 14 number to tumaloke kitabot swa ki ase, yat questions tumaloke likhi jabo leibo, janeke anile kole, I fell down yesterday and broke my leg. Yar question to ki hobo amolar, what were you doing? Tar pisor sentence to sai agote question to likhibo leibo. Anile kole, I was climbing a tree. Moi jupa gosot uthi asilu. Tetia amole ki khudibo, why you were climbing a tree? Ako anile kole, I was trying to bring down my kite. Amole kole, what were your friends doing? আকো আনিলে কলে মাই ফ্ৰেণ্ডছ ৱেৰ ফ্লাইং কাইটছ ইয়াত কাইটছ মানে চিলাৰ কথা কৈছে আমোলে ক'লে ৱেৰ ৱেৰ ইউ ফ্লাইং কাইট তেতিয়া আনিলৰ এনচাৰটো কি হ'ব আই ৱাজ ফ্লাইং কাইট ইন দ্য ফুটবল ফিল্ড গতিকে ইয়াত এনচাৰখিনি দি দিছে তোমালোকে হোৱাট ৱেৰ হাও এইখিনি লগাই ধুনীয়াকৈ কুৱেশ্যনছখিনি কমপ্লিট কৰিব লাগে এতিয়া আহা কুৱেশ্যন নম্বৰ 15 লুক এট দ্য পিকচাৰ্ছ ফটোখিনিলে চাবলৈ কৈছে ৰিড দ্য চাইন্স গিভেন বিলো ইচ পিকচাৰ একোটা একোটা পিকচাৰৰ তলত যি লিখা আছে পঢ়িব কৈছে ইয়াত আছে শ্বাট অফ দ্য টেপ আফটাৰ ইউজ টেপটো যেতিয়া তোমালোকে ইউজ হৈ যায় দেখিছানে বাল্টিটোৰ পৰা ফুল হৈ পৰি গৈছে তেনেকৈ পৰিব দিব নালাগে বন্ধ কৰিব লাগে শ্বাট অফ এতিয়া ইয়াত কৈছে ষ্ট'ৰ ৰেইন ৱাটাৰ তোমালোকে বাৰু জানানে পানী যে বৰষুণৰ যে পানী আহে আমি সেইটো ষ্ট'ৰ কৰিব পাৰোঁ ওপৰত ঘৰৰ ওপৰত টেংকি বা কিবা এটা ইউজ কৰি আমাৰ পানী খাবলৈ নাথাকে পানী আমি এটলিষ্ট আমাৰ বাচন ধুব পাৰোঁ সেইখিনি পানী চাফা আৰু আমি কাপোৰ ধুব পাৰোঁ হয়নে এইটোত দেখিছানে কোনোবাই টেপৰ পানীটো খুলি পেলাই থৈ গ'ল ৱাটাৰ ইজ প্ৰিচিয়াছ ৱাটাৰ বহুত ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে বহুত প্ৰিচিয়াছ আৰু সেইটো ছেভ কৰিব কৈছে কুৱেশ্যন নম্বৰ 16 ড্ৰ আ পিকচাৰ ইন দ্য বক্স টু মেটচ দ্য কেপশ্যন পানী যে আমাৰ কাৰণে ইমান প্ৰিচিয়াছ হয় মূল্যৱান হয় সেইটোকে আমি ডেপিক্ট কৰি তেনেকুৱা এটা পিকচাৰ আঁকিব লাগে এতিয়া এইখন পিকচাৰ তোমালোকে আঁকিব পাৰিবা পানীয়ে এনেকৈ টোপাল এটা মানুহে ধৰি আছে ছেভ ৱাটাৰ মানুহে কিছুমান ঠাইত এতিয়া ৰাজস্থান এনেকুৱা জেগাত পানীৰ কাৰণে কিমান প্ৰব্লেম বহুত দূৰ দূৰৰ পৰা মানুহে পানী কঢ়িয়ায় এতিয়া এইটো চোৱা ছেভ ৱাটাৰ এইটো এনেকৈ টেপটো খুলি থ'ব নালাগে এইটো তোমালোকে ড্ৰ কৰিব পাৰিবা ধুনীয়াকৈ তাত যিটো বক্স আছে তাত তোমালোকে ড্ৰ কৰিবা তোমালোকে বাৰু জানানে আৰ্থত যিমান গোটেই পৃথিৱীত 71% আউট অফ 171% অকল তোমাৰ পানীয়ে আছে মাত্ৰ 29%হে মাটি আছে মানে লেণ্ড এৰিয়া আছে কিন্তু আমাৰ খোৱা পানী মাত্ৰ 0.3%হে আমি তাৰ পৰা খাব পাৰোঁ মানে বাকীখিনি হয় চেলাইন থকা বাকীখিনি পানী একেবাৰে নিমখীয়া যিটো আমি খাব নোৱাৰোঁ এতিয়া আহা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 17ত কৈছে তিনিটা লাইন লিখিবলৈ যিটোৱে আমি আমাৰ পৰিৱেশ আমি চাফ চিকুণকৈ ৰাখিব পাৰোঁ তাকে তিনিটা চেণ্টেন্স লিখিব কৈছে প্লাণ্ট মোৰ এণ্ড মোৰ ট্ৰিজ মানে আমি গছ গছনি বহুত বেছিকৈ ৰুব লাগে এভইড ইউজিং প্লাষ্টিক প্লাষ্টিকটো আমি এভইড কৰিব লাগে ইউজ কৰিবই নালাগে বহুত বেয়া আৰু আমি পানী ছেভ কৰিব লাগে ছেভ ৱাটাৰ কুৱেশ্যন নম্বৰ 18 লুক এট দ্য পিকচাৰ এণ্ড ৰাইট ফিউ চেণ্টেন্সেজ অন ইট পিকচাৰখন যে দিছে কিতাপত চোৱাচোন তাৰ ওপৰত লিখিবলৈ কৈছে কিছুমান চেণ্টেন্স গতিকে মই লিখিছোঁ দ্য পিকচাৰ ইজ ফুল অফ নেচাৰেল বিউটি খুব ধুনীয়া ইয়াত নেচাৰেল বিউটি আছে দ্য চি ইজ লুকিং ভেৰি কোৱাইট সাগৰখন খুব ধুনীয়া আৰু শান্ত লাগিছে টু গাৰ্লছ আৰ প্লেয়িং আণ্ডাৰ এ কোকোনাট ট্ৰি গতিকে ইমানতে আমাৰ আজি চেপ্টাৰটো শেষ হ'ল তোমালোকে যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু বেল আইকনটো হিট কৰিবলৈ নাপাহৰিবা থেংক ইউ ফৰ ৱাচিং